सब्सक्राइब करक जनटेक चेनेल तो लेटेस्ट टेक्नोलॉजी रिलेटेड सकलके आगत चाबलै। नमस्कार बन्धु बान्धवी अकल स्वागतम जानाइछो मोर जने मोर आन एटी भिडिओत। आज आपनालोकक बहुत गुरुत्वपूर्ण खबर एटा लै आपनालोकर ओरत आहिछो। जी अकल छात्र छात्री हाई सेकेंडरी मेट्रिक अथवा जिकोनो क्लासर आपनालोकर कोनो एटा क्लास मेन्शन करा नाइ, एइ अकल छात्र छात्रीये अहोम सरकारर तरफर परा 1000 কৈ টকা দিব। এই সম্পৰ্কে মই এটা ভিডিও আপোনালোকৰ ওচৰত দিছিলোঁ আৰু সেই ভিডিঅটোত মুখ্যমন্ত্ৰী ডাঙৰীয়ে জনাইছিল যে আপোনালোকে 1000 টকা পাব। কিন্তু এই 1000 টকা কেনেকৈ পাব? ডিৰেক্টৰ অফ হায়াৰ এডুকেশ্যনে এটা ৱেবছাইট মুকলি কৰিছে। এই ৱেবছাইটটোত গৈ আপোনালোকে এটা ইউনিক আইডি ক্রিয়েট কৰিব লাগিব। এই ইউনিক আইডি ক্রিয়েট কৰি পেলাই আপোনালোকৰ যিখিনি বেংক একাউণ্ট ডিটেইলছ আছে আৰু আপোনালোকৰ ডিটেইলছ আছে সেই ডিটেইলছখিনি দিব লাগিব। তাৰ পিছতে আপোনালোকে 1000 কৈ টকা লাভ কৰিব আপোনালোকৰ বেংক একাউণ্টখনত। এইখিনি খৰচ আপোনালোকৰ বানপানীৰ যি ক্ষয় ক্ষতি হৈছিল ছাত্ৰ-ছাত্ৰীবিলাকৰ সেই ক্ষয় ক্ষতিৰ বাবদ এই খৰচখিনি দিয়া হৈছে 1000 টকা কৈ। সো ফ্ৰেণ্ডছ, যিসকল ছাত্ৰ-ছাত্ৰী নাজানে এই বিষয়ে 7 জুলাইৰ আগত এইখিনি কাম কৰিব লাগিব। সো ফ্ৰেণ্ডছ, সোনকালে আপোনালোকৰ লগৰ বন্ধুবোৰক জনাই দিব। আজিলৈ ৰৈছোঁ, গুড বাই, জয় অসম।